হেল্ল' ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আপোনালোক সকলোৱে অৱগত যে কিশোৰ দাস বৰ্তমান আজি তেওঁক মুম্বাইলৈ লৈ যোৱা হ'ব উন্নত চিকিৎসাৰ বাবে তেওঁ যাতে অতি সোনকালে আমাৰ মাজলৈ ঘূৰি আহে তাৰে কামনা কৰিছোঁ সকলোৱে আৰ্থিকভাৱে বহুতো সহায় কৰিছে সেইকাৰণে সকলোকে বহুত বহুত ধন্যবাদ লগতে তেওঁৰ প্ৰেয়সী ভাৱনাথ চৌধুৰীয়েও তেওঁৰ হৈ প্ৰাৰ্থনা জনাইছে তেওঁ কৈছে যে আপোনালোকৰ মৰমৰ কিশোৰ দাসৰ বৰ্তমান শৰীৰ অসুস্থ হৈ আছে আৰু তেওঁৰ শৰীৰ সুস্থ যাতে হৈ অতি সোনকালে হয় তাৰ বাবে আমাৰ আশীৰ্বাদ খুব প্ৰয়োজন সেইবাবে সকলোৱে যাতে তেওঁক আশীৰ্বাদ কৰে আমাৰ সকলোৱে ষ্টেট ক্ৰাছ যাতে সোনকালে সুস্থ শৰীৰ সুস্থ হৈ উঠে তাকে কামনা কৰিলোঁ এয়াই আছিল ভাৱনাথ চৌধুৰীৰ মন্তব্য তেনেহ'লে ফ্ৰেণ্ডছ আপোনালোক সকলোৱে গম পালেই যে আজি কিশোৰ দাসক লৈ যোৱা হ'ব মুম্বাইলৈ তেওঁক সকলোৱে বহুত আৰ্থিকভাৱে সহায় কৰিছে আপোনালোকে যদি এতিয়াও তেওঁক সহায় কৰিব বিচাৰে তেনেহ'লে মোক ডেছক্ৰিপশ্যন বক্সতে তেওঁৰ গোটেই একাউণ্ট ডিটেইলছটো আছে তাতে গৈ আপোনালোকে তাক সহায় কৰিব পাৰে আকৌ এবাৰ কৈছোঁ ভগৱানৰ ওচৰৰ প্ৰাৰ্থনা জনাইছোঁ তেওঁ যাতে সোনকালে সুস্থ শৰীৰে উভতি আহে আৰু তেওঁক সকলোৱে আশীৰ্বাদটো খুবেই প্ৰয়োজন